নমস্কাৰ ডিজিটেল আসাম টু বইনৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম। আৰু আজি এইটো ভিডিঅ'ত মই আপোনালোকক ক'ম যে আপোনালোকে অৰুণোদয় আঁচনিৰ কাৰণে নতুনকৈ কেনেকৈ এপ্লাই কৰিব পাৰিব। যিহেতু চৰকাৰে কৈ আছিল যে প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে চৰকাৰে নতুনকৈ হিতাধিকাৰী এটা এড কৰিব অৰুণোদয় আঁচনিৰ কাৰণে, গতিকে আপোনালোক যদি অৰুণোদয় আঁচনিৰ যোগ্য হিতাধিকাৰী হয় তেতিয়াহ'লে আপোনালোকে অৰুণোদয় আঁচনিৰ কাৰণে এপ্লাই কৰিব পাৰিব। গতিকে আজি এই ভিডিঅ'টো সম্পূৰ্ণ দেখুৱাম যে কেনেকৈ এপ্লাই কৰিব, কি কৰিব। লগতে মই আপোনালোকক এটা কথা ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ লৈছোঁ যে অৰুণোদয় আঁচনিৰ আপোনালোকে যেতিয়া এপ্লাই কৰিব তেতিয়া প্ৰথমতে আপোনালোকে সুধি ল'ব যে আপোনাৰ অঞ্চলত অৰুণোদয় আঁচনিৰ ফৰ্ম এতিয়া লৈ আছে নে নাই। মই জাষ্ট ভিডিঅ'টো আপোনালোকক কেনেকৈ অৰুণোদয় আঁচনি এপ্লাই কৰিব লাগিব, কি কি ডকুমেণ্ট দিব লাগিব, এইখিনি কথাই ক'ম। গতিকে আপোনালোকে সবিশেষ জানিবলৈ হ'লে আপোনালোকৰ ওচৰৰ গাঁও পঞ্চায়তত খবৰ কৰিব পাৰে বা আপোনাৰ অৰুণোদয় য'ত ফৰ্ম দি থাকে অৰুণোদয় আঁচনি ফৰ্ম ত'ত আপোনালোকে গৈ মেলিও খবৰ কৰিব পাৰে। আহক ভিডিঅ'টো আৰম্ভ কৰিব। গতিকে এতিয়া প্ৰথমে আপোনালোকক কৈ লৈছোঁ যে আঁচনিখনৰ কাৰণে এপ্লাই কৰিবলৈ কি কি ক্ৰাইটেৰিয়া লাগিব সেইটো কৈ লৈছোঁ। চাওক, অৰুণোদয় আঁচনিখনৰ বৈশিষ্ট্যসমূহ প্ৰথমে আপোনাক কৈ লৈছোঁ। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালসকললৈ মাহিলী 830 টকাৰ এটা আৰ্থিক সাহাৰ্য দিয়ে চৰকাৰে। পৰিয়ালৰ দ্বাৰা নিৰ্বাচিত মহিলাগৰাকীৰ নামত এই সুবিধা প্ৰদান কৰা হয়। মানে এনেকুৱা নহয় যে আপুনি পুৰুষেও এইটো এপ্লাই কৰিব পাৰে। বহুতে সুধি আছিলে যে পুৰুষে এপ্লাই কৰিব পাৰিবনে নোৱাৰে। পুৰুষে এপ্লাই কৰিব নোৱাৰে, কেৱল মহিলাই এপ্লাই কৰিব পাৰে, যিটো প্ৰায় সকলোৱে জানে কিন্তু দুজন এজনে সুধি থাকে। তেওঁ সেইকাৰণে কৈ দিছোঁ, হিতাধিকাৰীসকলৰ বেংক একাউণ্টত প্ৰত্যক্ষ হস্তান্তৰ প্ৰক্ৰিয়াৰে ধনৰাশি জমা কৰা হয়। মানে কোনো ধৰণৰ আপোনাৰ পঞ্চায়তলৈ নাহে বা বেলেগ মানুহলৈ নাহে, যিটো বেংক একাউণ্ট দিয়ে সেই বেংক একাউণ্টত ডাইৰেক্ট আপোনাৰ পইচাটো সোমাই যাব। মাহিলী প্ৰথম পৰ্যায়ত ৰাজ্যৰ প্ৰায় 19 লাখ হিতাধিকাৰী সাঙুৰি লোৱাৰ লক্ষ্য আছিল। যিসকল মানুহে পইচা পাই আছে তেওঁলোকক সাঙুৰি লোৱা হৈছে অলৰেডি। চৰকাৰে যিহেতু প্ৰথম যেতিয়া আঁচনিখন উলিয়াইছিল তাৰ 19 লাখ হিতাধিকাৰীক তেওঁলোকে সাঙুৰি লৈছিল আৰু এতিয়া তেওঁলোকে আৰু বঢ়াব বুলি কৈ থৈছে। যোগ্যতা কি কি লাগিব? আবেদনকাৰী অসমৰ বাসিন্দা হ'ব লাগিব, সেইটোতো লাগিবই। বৰ্তমান সময়ত অসমত বসবাস কৰাব লাগিব। পৰিয়ালৰ মুঠ বাৰ্ষিক আয় 2 লাখ টকাতকৈ কম হ'ব লাগিব। আবেদনকাৰী বেংক একাউণ্টত থকাটো বাধ্যতামূলক। মানে আপুনি যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ বেংক একাউণ্ট থকাটো বাধ্যতামূলক। বেংক একাউণ্ট নাথাকিলে আপুনি বেলেগৰ একাউণ্ট দি এপ্লাই কৰিব নোৱাৰিব। অগ্ৰাধিকাৰী লাভ কৰিবলগীয়া পৰিয়ালসমূহ কি কি আছে? আপুনি স্বামীহীনা, বিবাহ বিচ্ছেদিত, অবিবাহিত, পৰিয়ালৰ দ্বাৰা বিচ্ছেদিত মহিলা থকা পৰিয়ালসকলক অগ্ৰাধিকাৰ দিয়া হ'ব। মানে তেওঁলোকক ইম্পৰ্টেঞ্চ দিয়া হ'ব আঁচনিখনৰ কাৰণে। এইটো নহয় যে বাকীসকলক পইচা দিয়া নহ'ব, বাকীসকলকো দিব যিসমূহ যোগ্যতা আছে, কিন্তু অগ্ৰাধিকাৰ এওঁলোকে সকলে বেছি পাব। মানে আৰু দিব্যাংগ সদস্য থকা পৰিয়ালেও এই আঁচনিখনৰ কাৰণে যথেষ্ট তেওঁলোকে অগ্ৰাধিকাৰ পাব। এতিয়া কথাটো হৈছে কি, যিসকল লোকে আঁচনিখনৰ কাৰণে এপ্লাই কৰিব বিচাৰে তেওঁলোকে আঁচনিখনৰ কাৰণে কেনেকৈ এপ্লাই কৰিব? যদি আপোনালোকে আগত এপ্লাই কৰিছিলে আৰু আপোনাৰ যদি নাম ৰিজেক্ট হ'ল, যদি কিবা কাৰণত ৰিজেক্ট হৈছে তেতিয়াহ'লে আপোনালোকে আকৌ এপ্লাই কৰিব পাৰিব। এতিয়া আপুনি চাব লাগিব ইয়াত এই যোনখন ফৰ্ম আছে, ফৰ্মখন ক'ত পাব আপোনাক মই কৈ দিছোঁ। আপুনি মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব, লিংকটো ডেছক্ৰিপশ্যন বক্সত পাই যাব। আপোনালোকে ইনষ্টাগ্ৰামত মেছেজ কৰিলে মোক আঁচনিখনৰ যিটো ফৰ্ম আছে যিখন, সেই ফৰ্মখন মই আপোনালোকক তাত লিংকটো চেণ্ড কৰি দিম। গতিকে আপোনালোকে আঁচনিখনৰ কাৰণে যদি ফৰ্ম বিচাৰে বা লাগে তেতিয়াহ'লে আপোনালোকে মোক ডাইৰেক্ট ইনষ্টাগ্ৰামত মেছেজ কৰিব। যদি ইনষ্টাগ্ৰাম নাই তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত তলত কমেণ্ট কৰিব, মোক নিশ্চয় আপোনালোকক মই সুবিধা কৰি দিওঁ আপোনালোকে ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব পাৰিব। এতিয়া প্ৰথম কথাটো হৈছে কি, এই ফৰ্মখন আপোনালোকে চালে এতিয়া ওলাই আছে ইয়াত। এই ফৰ্মখন এতিয়া আপুনি চাব পাৰে, ইয়াত লিখা আছে গভৰ্ণমেণ্ট অফ আছাম, বিত্ত বিভাগ অসম, অৰুণোদয় আঁচনি, ঠিক আছে। এপ্লিকেশ্যন নাম্বাৰ যোনটো আছে এইটো আপুনি দিব নালাগে, এইটো তেওঁলোকে দিব। ইয়াত আছে ডিষ্ট্ৰিক্টটো আপোনালোকে দিব, নগৰ নে গ্ৰাম্য আপোনালোকে ইয়াত দিব, তাৰিখটো দিব আপোনালোকে যোনদিনা ফৰ্মখন এপ্লাই কৰিব বিচাৰে, এপ্লায়েণ্ট ডিটেইলছ, ইয়াত ডিটেইলছসমূহ আপুনি ফিল আপ কৰিব লাগিব, খণ্ড, নগৰ, স্থানীয় সংস্থা, আপোনাৰ যদি ব্লক আছে ব্লকৰ নামটো দিব, নহবা ULB যদি আছে মানে নগৰ যদি আপুনি থাকে তেতিয়াহ'লে নগৰৰ স্থানীয় সংস্থাটোৰ নাম দিব। গ্ৰাম পঞ্চায়ত নে আপুনি নগৰ থাকে, যদি গাঁও পঞ্চায়তত থাকে আপোনাৰ গাঁও পঞ্চায়তৰ নামটো দিব, নগৰ থাকে যদি নগৰৰ নাম দিব, ঠিক আছে। এতিয়া ভিলেজ নেম বা ৱাৰ্ড নং, আপুনি যদি গাঁৱত থাকে তেতিয়াহ'লে আপোনাৰ গাঁওখনৰ নাম দিব, নগৰ থাকিলে ৱাৰ্ড নম্বৰটো আপোনালোকে দিব লাগিব, ঠিক আছে। লোকেলিটি ইন টাউন, বাস কৰা নগৰৰ অঞ্চলৰ নাম, আপোনাৰ নগৰখনৰ নাম ইয়াত দিব লাগিব। এপ্লায়েণ্ট ফাৰ্ষ্ট নেম, আপোনাৰ যোনটো নাম আছে সেই নামটো প্ৰথমৰ যোনটো ফাৰ্ষ্ট নেম আপুনি ইয়াত দিব লাগিব। ধৰি লওক আপোনাৰ নামটো হৈছে যিকোনো, আপোনাৰ ধৰি লওক ৰঞ্জিত বৰা, ঠিক আছে। যদি ৰঞ্জিত বৰা হয় তেতিয়াহ'লে আপুনি ৰঞ্জিতটো ইয়াত দিব লাগিব, বৰাটো লাষ্ট নেমত দিব লাগিব, মিডল নেমটো আপোনাৰ নাই। কিছুমানৰ থাকে তিনিটা নাম থাকে, আপোনাৰ মিডল নেম থাকে, ফাৰ্ষ্ট নেম থাকে। গতিকে যিসকলৰ তিনি ভাগত আছে নামটো, তেওঁলোকে প্ৰথমে ফাৰ্ষ্ট নেম দিব, তাৰপৰা মিডল নেম দিব, তাৰপৰা লাষ্ট নেম দিব। এতিয়া আপুনি তলে চাব পাৰে, জেণ্ডাৰ মেল দিব, নহবা আপুনি যদি ফিমেল হয় ফিমেল দিব। তাৰপিছত এজ, আপোনাৰ 1/4/2020লৈকে আপোনাৰ এজ কিমান আছিলে সেইটো দিব লাগিব। এতিয়া চাওক, এই যোনখন ফৰ্ম আছে, আপোনাক মই এটা কথা কৈ লৈছোঁ, এই যোনখন ফৰ্ম
এনেকুৱা হ'ব পাৰে যেতিয়া নতুনকৈ আপোনাৰ আঁচনিখন এপ্লাই হ'ব তেতিয়া আপোনাৰ কি হ'ব, এই ফৰ্মখন ইয়াত দেখিছে 2021 পৰ্যন্ত আপোনাৰ বয়স কিমান সুধিছে, তেতিয়া আপোনাৰ 20 পৰ্যন্ত সুধিছে, তাত 21 পৰ্যন্ত হ'ব পাৰে। গতিকে নতুনকৈ আঁচনিখনৰ এপ্লাই হ'ব তেতিয়া নিশ্চয় নতুনকৈ ফৰ্ম আহিব, মানে ফৰ্ম নতুনকৈ কেনেকুৱা হ'ব, ধৰি লওক আপোনাৰ এই 2020টো ঠাই 2021 আহিব তেতিয়া খুব সম্ভৱত। তাৰপৰা আপুনি ইয়াত দেখিছে হাউচ নম্বৰ আছে, হাউচ নম্বৰ দিব লাগিব, লোকেলিটি মানে বসতি স্থানটো আপুনি দিব লাগিব, থানা দিব লাগিব, আপোনাৰ পথৰ নাম দিব লাগিব, পিনক'ড কি আপুনি দিব লাগিব, কণ্টেক্ট নম্বৰটো আপুনি দিব লাগিব, ঠিক আছে। এতিয়া আপুনি তললৈ যদি চাই তেতিয়াহ'লে ফেমিলি ডিটেইলছত আপুনি চাব পাৰে, ইয়াত ক্ৰমিক নং দিব লাগিব এক, তাৰপিছত ফেমিলি মানুহৰ নাম, তাৰপিছত এজ, তাৰপিছত এইফালে জেণ্ডাৰ, সম্পৰ্কৰ স্থিতি মানে ৰিলেশ্যনশ্বিপটো কি আছে আপোনাৰ তেওঁৰ লগত সেই দিব লাগিব। তাৰপৰা আপোনাৰ এইফালে চাব পাৰে ডি মানে ডিভৰ্চ, এছ মানে ছেপাৰেটেড, ডব্লিউ মানে উইডো, আৰু ডি ৱাই মানে বিকলাংগ। এতিয়া আপোনালোকক কোনজন সদস্য আপুনি দিব বিচাৰে, সেইজন কি হয়, ডাইভৰ্চ নে ছেপাৰেটেড নে বিধৱা নে কি হয়, আপুনি ইয়াত টিক মাৰিব লাগিব, ঠিক আছে। তাৰপৰা আপুনি তললৈ যদি যায় আই এফ এছ চি কোডটো দিব লাগিব, আপোনাৰ বেংকৰ যিটো আই এফ এছ চি কোড আছে সেই আই এফ এছ চি কোডটো আপুনি দিব লাগিব, বেংকৰ আপোনাৰ যিটো নাম আছে বেংকৰ নামটো দিব লাগিব, তাৰপিছত ব্ৰাঞ্চ নেমটো দিব লাগিব, একাউণ্ট নম্বৰ দিব লাগিব, আপোনাৰ পৰিয়ালৰ বাৰ্ষিক আয়টো কিমান সেইটো দিব লাগিব, ঠিক আছে। ডকুমেণ্টছ টু বি এটেষ্ট, সংযুক্ত কৰিবলগীয়া নথিপত্ৰসমূহ বেংকৰ পাছবুকৰ প্ৰথম পৃষ্ঠা আপুনি সংযুক্ত কৰিব লাগিব, ইয়েছ বুলি দিব, প্ৰাধান্যতাক সমৰ্থন কৰা নথিপত্ৰ, ধৰি লওক আপোনাৰ যদি কিবা পেপাৰ আছে যিবিলাক আপোনাৰ এনেকুৱা মাটি পেপাৰ বা যিকোনো ধৰণৰ প্ৰাধান্যতাক মানে আপুনি যে আপোনাৰ প্ৰাধান্যতাটো মানে সমৰ্থন কৰা কিবা নথিপত্ৰ যদি আছে আপুনি ইয়াত সংযুক্ত কৰি দিব, ইয়েছ দিব, তাৰপিছত আন কোনো নথিপত্ৰ যদি আছে আপোনাৰ তেতিয়াহ'লে সেই নথিপত্ৰসমূহ আপুনি ইয়াত দি দিব। এতিয়া চাওক এই নথিপত্ৰসমূহ আপুনি যেতিয়া ফৰ্মখন ফিল আপ কৰি যে দিবলৈ যাব তেতিয়া আপোনালোকক তেওঁলোকে নিশ্চয় কৈ দিব যে আপোনালোকে কি কি ইয়াত দিলে ভাল হয়, ঠিক আছে। তাৰপৰা আপুনি তললৈ যদি যায় ইয়াত চাব পাৰে আপুনি ডিক্লেয়াৰেশ্যন দিছে যে উপৰোক্ত তথ্যসমূহ মোৰ জ্ঞানত সত্য আৰু মোৰ আবেদন যিকোনো কাৰণবশতঃ বাতিল কৰা হ'ব পাৰে বা মোৰ ওপৰত যিকোনো ব্যৱস্থা গ্ৰহণ কৰিব পাৰে। আপুনি যদি ইয়াত ভুল ইয়াত টিকমাৰ্ক দি দিব যে উপৰোক্ত তথ্যসমূহ মোৰ জ্ঞানত সত্য আৰু মোৰ আবেদন যিকোনো কাৰণবশতঃ বাতিল কৰা হ'ব পাৰে বা মোৰ ওপৰত যিকোনো ব্যৱস্থা গ্ৰহণ কৰা যাব পাৰে, যদি আপুনি ভুলকৈ দিয়ে ধৰি লওক আপুনি ফেক ডিটেইলছ দিছে, আপোনাৰ ঘৰত তেনেকুৱা কোনো যোগ্যতা নাই মানে বোলে সকলো ঠিক ঠাক আছে, বাৰ্ষিক আয়ো ঠিক আছে কিন্তু আপুনি আঁচনিৰ পইচা খাই আছে, তেতিয়াহ'লে আপোনালোকে যদি টিক মৰাৰ পিছত যদি আপোনাৰ ওপৰত কিবা চেক হয় তেতিয়াহ'লে আপোনাৰ ওপৰত লিগেল একশ্যনো ল'ব পাৰে। গতিকে সেইকাৰণে আপোনালোকে ইয়াত বেমিজালি নকৰিব, ঠিক আছে। মই অসম চৰকাৰৰ মোৰ দ্বাৰা প্ৰদান কৰা তথ্য প্ৰয়োজন অনুসৰি শুদ্ধাবলৈ বা এই আঁচনিখনৰ সৈতে জড়িত চৰকাৰী কাৰ্যালয়ৰ বাবে উপযুক্ত তথ্যসমূহ ভাগ বতৰা কৰিবলৈ সন্মতি প্ৰদান কৰিছোঁ। আপুনি ইয়াত ৰাইট চিনটো টিক মাৰি দিব, তাৰপিছত ছিগনেচাৰ মাৰিব লাগিব আপোনাৰ হস্তান্তৰ। তাৰপৰা এই যোনটো তলৰ আছে এইবিলাক অফিচ ইউজৰ কাৰণে, ঠিক আছে, ফৰ অফিচ ইউজ বুলি লিখাই আছে, এইটো কেৱল অফিচেই আপোনাৰ কাম কৰিব। এপ্লাই নম্বৰ ইয়াত দিব, তাৰপিছত আপোনাৰ গাঁও পঞ্চায়তৰ এইবিলাক সকলোবিলাক তেওঁলোকে নিজে চাই ল'ব, তাৰপৰা আপোনালোকে ছিগনেচাৰ কৰিব দিব আপোনাক, তাৰপিছত এপ্ৰুভ বাই যাৰ দ্বাৰা মানে এখন অনুমোদিত হৈছে তাক তেওঁলোকে কৈ দিব। তাৰপিছত এইবিলাক আছে স্বীকৃতি পত্ৰ বুলি আছে, এইটো আপুনি কৰিব লাগিব, ইটছ হিয়াৰ বাই একনলেজ ডেট উই ৰিচিভ ফ্ৰম, এইটো আপুনি কৰিব নালাগে, এইটো তেওঁলোকে কৰিব। আপোনালোকে জাষ্ট এইকেইডোখৰ আপুনি অফিচ ইউজৰ বস্তুখিনি খালী কৰি দিব থৈ দিব লাগিব, ঠিক আছে। তাৰপিছত কি ক'ব, আপুনি ইয়াত যিবিলাক ডকুমেণ্টছ যিবিলাক আপুনি ইয়াত টিকমাৰ্ক দিছিলে, মই বেংকৰ পাছবুক, তাৰপিছত আপোনাৰ নথিপত্ৰ, সেইবিলাক আপুনি জেৰক্স কপি উলিয়াব লাগিব, আৰু জেৰক্স কপি হৈ আপোনালোকে এই ফৰ্মখনৰ লগত এটেচ কৰি দিব লাগিব, ঠিক আছে। আৰু খুব মতো আপুনি ফটো একপিও দিবলগীয়া হ'ব পাৰে। আপোনাৰ যদি ভিডিঅ'টো ভাল লাগিল তেতিয়া ভিডিঅ'টো লাইক কৰিব, চেনেলটোলৈ যদি প্ৰথম আহিছিলে চেনেলটো ছাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব। কিবা সুধিবলগীয়া থাকিলে আপুনি ডাইৰেক্টলি মোক ইনষ্টাগ্ৰামত সুধিব পাৰে, ইনষ্টাগ্ৰামৰ আইডি দি থোৱা আছে ডেছক্ৰিপশ্যনত। লগতে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলটোত যদি এতিয়ালৈকে জইন কৰা নাই তেতিয়াহ'লে তাৰ লিংকো ডেছক্ৰিপশ্যনত পাই যাব। টেলিগ্ৰাম চেনেলটোত মই সকলোবিলাক ফৰ্ম যিবিলাক মই আপোনালোকক ভিডিঅ'ত কওঁ সেইবিলাক ফৰ্মৰ মই লিংক তাত ডাইৰেক্ট দি দিওঁ, লগতে ফৰ্মখনো মই ডাইৰেক্ট তাত আপলোড কৰি দিওঁ। গতিকে আপোনালোকে তাৰপৰা ডাইৰেক্টলি ফৰ্ম হওক বা যিকোনো ধৰণৰ বস্তু তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। লগ পাওঁ নতুন ভিডিঅ'ত, আজিলৈ ধন্যবাদ।